এই গাইজ, স্বাগতম জনাইছো মই নতুন এটা ভিডিঅ'লে। লাষ্ট ভিডিঅ' যেনেকৈ মই কৈছিলোঁ যে আমাৰ টাৱাং ট্ৰিপ এটা ষ্টাৰ্ট হ'ব, তো আজি সেই দিনটো আহি গ'ল। একচুৱেলি কাইলৈ যাম আমি। বৰ্তমান এয়া মোৰ ৰুমমেট বিতুপন, ঐ বিতুপন, আৰু মই আজি আহিলোঁ তেজপুৰলৈ গুৱাহাটীৰ পৰা বাইক চাইক লৈ মেলি। তো আৰু বাকী এয়া মোৰ কাজিনটো আছে, তো কাজিনৰ ঘৰতে আছোঁ দীপাংকৰ। ইয়াকতো দেখিছেই চাগে, আগৰ ভিডিঅ'বোৰত আছে ছিকিম ট্ৰিপত কিবা কিবি। তো কাইলৈ ৰাতিপুৱা আমি ইয়াৰ পৰা ওলাম। আজি পেকিং চেকিং কৰি আছোঁ, কিন্তু মানে পেকিং কি কৰোঁ কেনেকৈ কৰোঁ গোটেইকেইটা মাথা চাথা বেয়া হৈছে। চব বস্তুৱে বস্তু চব ফালে, সেই গোটেই বিচনাত বস্তু, তলত এইবোৰ এইবোৰ মোৰ বস্তু আছে, এইবোৰ ৰাইডিং গিয়াৰ্ছখিনি আছে, এইখিনি হেলমেট চেলমেট, সেইখিনি তাৰ বস্তু, এইখিনি আকৌ কেমেৰা ইকুইপমেণ্টছ, ইয়াতো কেমেৰা ইকুইপমেণ্টছ। তো কি বস্তু ক'ত ভৰাওঁ একো পাত্তা পোৱা নাই, তো তাৰে মাথা মাৰি আছোঁ। বাকী চব কমপ্লিট হওক তাৰপিছত আপোনালোকক দেখাই আছোঁ। বাইকত ফিটিং কৰিবলৈও আছে, ৰাতিপুৱা সোনকালে ওলাই আছোঁ। বৰ্তমানলৈকে 4টা মানুহ বুলি ফিক্স হৈ আছে, মানুহ ধেৰ হৈছিলে কিন্তু বাকী চব কেঞ্চেল হৈ গৈ গৈ এতিয়া লাষ্টত ইয়াত 3টা আছোঁ আৰু অৰুণাচলতে এজন আছে বুলি কৈছে। কিন্তু সিও যদি নাযায় তেতিয়াহ'লে আমি 3টাই ট্ৰিপটো কৰিম আৰু বাকী গোটেইখিনি কমপ্লিট হোৱাৰ পিছত আপোনালোকক দেখাই আছোঁ। জিমত কি এডমিশ্যন লোৱাই দিলো, ছাৰে একেবাৰে ৰ'বই নোৱাৰে, ৰাতি এদিনে পোচাপেই মাৰি থাকে কিহে। তো পেকিং হৈ গ'ল কমপ্লিট, মোৰ ভাগৰ কমপ্লিট হৈ গ'ল। মোৰখিনি বস্তু এয়া, এইখিনি বাইকত বান্ধিবলগীয়াখিনি, সেইবোৰ বন্ধা বস্তু, বান্ধি ৰ'ব কিবা কিবি আছে, এইখিনি পিন্ধিবলগীয়া। বাকী সেইফালে তাৰ বস্তু ৰেডি হৈ গ'ল আৰু আমাৰ এজনে ৰেডি কৰা নাই বৰ্তমান। এয়া এতিয়া শুবলৈ ওলাইছোঁ আৰু কাইলৈ একেবাৰে ৰাতিপুৱা বাইকৰ লগত চব ৰেডি হৈ মেলি লগ পাই আছোঁ। গুড নাইট, গুড মৰ্ণিং এভৰিৱান ফ্ৰম তেজপুৰ। তো এতিয়া সময় হৈছে 10টা বাজিছে বৰ্তমান। আমি যাবলগীয়া আছিলে ৰাতিপুৱা 7টা বজাতে, কিন্তু এয়া বতৰ বেয়া কৰি আছে, তো বৰষুণ দি আছিলে কাৰণে যোৱা নহ'লে। আৰু বাকী এয়া এতিয়া 10টা বাজিছে যদিও যাব ওলাইছোঁ আৰু, মানে নিজে অলপ ৰেডি হ'ব আছে। বাকী এয়া বাইকত এখনত ডমিনাৰত এয়া ৰেডি হৈ গ'ল, মোৰ ভাগৰখনত এয়া ইয়াত 2টা বেগ, তলৰটো মোৰ বেগ, ওপৰটো বিতুপনৰ বেগ ৰেডি। এয়া বাইচান্স দৰকাৰ হ'ব পাৰে বুলি তেল আছে ইয়াত, বাকী সেইখিনি টোটেল ৰেডি হৈছে। ভিতৰত নিজৰ মানে কেমেৰা চেমেৰা বস্তুখিনি ৰেডি আছে আৰু এয়া আমাৰ বিতুপনে ৰকীৰ লগত খেলি আছে। ৰকি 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 উঠ, এই হাই হাই এইফালে এইফালে, হেল্ল' তো ৰেডি হৈ লগ পাই আছোঁ। এয়া আধা ৰাস্তাত আমি ৱাটাৰফল এটা পাইছোহি, এইটো বাকী এয়া ৰাইডাৰ এয়া আহি পিনি এয়া জাষ্ট 0 পইণ্ট বুলি কয় এইটো, ইয়াতে 0 পইণ্টত ৰৈছোঁহি, মানে একচুৱেলি খাবলৈ ৰৈছোঁ। আমি ইয়াত নাগ মন্দিৰ এটা আছে, মানে নাগ মন্দিৰটোত সোমাম বুলি ভাবিছিলোঁ, ঘৰৰ পৰাও কৈছিলে। তো সোমাম বুলি ভাবি ৰাতিপুৱা তেনেকৈ একো খাই নহয় অহা নহ'লে মানে, তো সেইকাৰণে এতিয়া বৰ্তমান 3টা বাজি গ'ল, বহুত ভোক লাগিছে। তো ভাবিলোঁ ইয়াতে সোমাই মেলি চাহ তাহ কিবা কিবি খাওঁ, এনেকৈ সৰু সৰু ষ্টল আছে এয়া চব, এইখিনি ষ্টল, ইয়াতে কফি খালোঁ, কফি খাই মেলি। বাকী এতিয়া মন্দিৰটোত সোমাই মেলি দিৰাং যোৱা প্লেন আছে, চাংটি ভেলীত থাকিম বুলি, কিন্তু চাওঁ কিমান দূৰ যাব পাৰোঁ। আৰু ইয়াৰ লগৰ এজন আছে, লগৰজনক লগ কৰিব লাগে, সিও আমাৰ লগত যাব বোলে, তো যিমান দূৰ যাব পাৰোঁ গৈ লওঁ। তো আহি আহি এয়া নাগ মন্দিৰটো পালোহি, এয়া ওপৰত আছে নাগ মন্দিৰটো, আৰু এয়া আমি অহা ৰাস্তাটোৱেদি এয়া। তো বাকীকেইটা এতিয়া নোসোমাই বোলে, মই লাইটকৈ অলপ জাষ্ট চাহ আৰু সেয়া খাইছিলোঁ কাৰণে সোমাই মেলি অলপ চাকি গছ দি থৈ যাওঁ চবৰ কাৰণে। তো ব'লক ভিতৰলৈ যাওঁ চাই লওঁ, এইটো 1966তে বনোৱা হয় ইয়াত লিখা আছে, এয়া নাগ মন্দিৰ স্থাপিত চন 1966, এয়া কৃষ্ণ।
ইয়াতে হৈ গ'ল নহ'বলগীয়া কাণ্ডটো, সেয়া লেণ্ডশ্লাইড হৈছিলে, তাৰে কাৰণে ৰোড ব্লক হৈ আছে, চফা কৰি আছে, অলপ টাইম লাগিব। এইফালে এয়া পুৰা ট্ৰেফিক জাম, আমাৰ বাইক তাতে আছে, আৰু এই টিকলি এজনী আমাৰ বাইকত উঠি লৈ পিনি পুৰা ফটো মাৰি আছে। তাই গোটেই ৰাস্তাতে তাই আমাৰ লগত খেলি খেলি আহি আছিলে গাড়ীৰ পৰা। এয়া বাকী চাওঁ কিমান টাইম লাগে ৰোড খুলিবলৈ। সেয়াই আৰু আহি আহি এতিয়া পালোহি টেংগা। একচুৱেলি আমি এতিয়া 8 বাজিলে, 8 বজাত আমি শান্তি ভেলীতে থাকিব লাগিছিলে, কিন্তু এই আমাৰ এজন মহাশয়ৰ বাইকৰ কিবা কিবি মানে ৰাতিপুৱাৰ পৰা একো খোৱা নাই, অকল চাহ কিকাবৰ বাদে। এতিয়া ৰাতি 8 বাজিলে গোটেই দিনটো ভোকত, তো অৱস্থা বেয়াই আহি পিনি ইয়াতে হোটেল এখনত সোমাইছোঁ। ইয়াত হোটেলখনতে এতিয়া ভাত চাত খাওঁ, আকৌ ইয়াৰ পৰা 2.5 আৱাৰ বা 3 ঘণ্টা লাগি যাব তালৈকে। তো মইতো কৈছিলোঁ কি বোম জিলাতে থাকি দিওঁ, ইয়াৰ পৰা 1 ঘণ্টামান লাগিব, তাৰপিছত বাকী কাইলৈখিনি কাইলৈ দেখা যাব, কিন্তু নাই তাত এতিয়া যাওঁ, 3 ঘণ্টামান লাগিব, তাত গৈ পিনি শান্তি ভেলীত থাকোঁ, কি হয় একেবাৰে তাত গৈ পিনি জনাই আছোঁ। তো বৰ্তমান দিছোঁ অৰ্ডাৰ ভাত আৰু চিকেন, তো খাই মেলি খানা ভাত এটা খাবলৈ ল'ৰা লৰি এয়া দালি মাংস আলু ভাজি চালাড কালপ্ৰিট আৰু এয়া আমাৰ নতুন পাৰ্টনাৰ ৰাহুল, এয়া দীপাংকৰৰ লগৰ। ফাইনেলি আমি আহি হোমষ্টেটো পাই গ'লোহি, লামজম হোমষ্টে। যেনিবা টাইম বহুত হৈ গ'ল, এতিয়া 12 বাজি গ'ল, তো জাষ্ট পাইছোঁহি পুৰা ফুল টায়াৰ্ড হৈ আছোঁ। হোমষ্টেটো এবাৰ দেখাইছোঁ, এইটো হ'ল হোমষ্টেটো। এয়া বাকী এয়া বাকী মানুহবোৰ আছে, আৰু আমি লৈছোঁ টেণ্ট, আমি মেইনলি লৈছোঁ টেণ্ট। টেণ্টটো দেখাইছোঁ আপোনালোকক, এইটো হ'ল আমাৰ টেণ্ট, ইয়াত বিতুপন আৰু মই থাকিম। এইটো হ'ল ৰাজাহাটৰ টেণ্ট সেইফালে, আৰু এয়া বস্তুবোৰ বাকী এয়া, কিন্তু চিংগুল পিলো আৰু চিংগুল এয়া দিলে বাবে মেলি হৈ থাকিম আৰু কেছ নাই ৰাতিটোৰ কাৰণে। তো এয়া বাকী ৰিভাইজ চাইড, ৰিভাইজ চাইডৰ ভিউজ আপোনালোকক ৰাতিপুৱা দেখাই আছোঁ টোটেলি। এয়া আৰু গুড নাইট।